সকলো সকলোৰে ভালে আজি মই দোকানত নগলো কিমান মই দোকান গৈ থাকিম অলপ ঘুৰা ফুৰাৰো দৰকাৰ নহলে বেছি কৰ্মত ব্যস্ত হৈ থাকিলে মানুহৰ খং ভাৱ বিৰক্তি ভাৱ এইবিলাক বেছি হয় সেইকাৰণে অলপ ঘুৰা ফুৰাৰো দৰকাৰ সেয়ে আজি ভাবিলোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰত যাম বহুদিনৰ পৰা মাতি আছে মোক ফ্ৰেণ্ডে মইহে যাব পৰা নাছিলোঁ আজি সময় উলিয়াই যাব ওলাইছোঁ মোৰ কাৰণে এটা গিফ্ট আনি থৈছে কি গিফ্ট সুধি আছোঁ ফোনত কিন্তু কোৱা নাই আহিলে দেখাম বুলি কৈ আছে সেইকাৰণে ভাবিলোঁ আজিও গিফ্টটো চাই আহোঁ আৰু খবৰো লৈ আহোঁ কি কৰি আছে তাই আপোনালোকেও চাই থাকক কি গিফ্ট দিয়ে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ঘৰৰ পৰা যাব ওলালোঁ গণেশ মন্দিৰ আহি পালোঁ চিপছ ল'লোঁ ঠাণ্ডা ল'লোঁ এতিয়া গেটৰ সন্মুখ আহি পালোঁ ৰখি আছিলে মোৰ কাৰণে ফ্ৰেণ্ডৰ ঘৰ আহি পালোঁ এতিয়া বহি আছোঁ আপোনালোকক যে কৈ আছিলোঁ মোৰ ফ্ৰেণ্ড বুলি এয়াই হৈছে মোৰ ফ্ৰেণ্ড হাই মই ৰিয়া আৰু তাইক মই বহুত আগৰ পৰাই জানো বহুত আগৰে ফ্ৰেণ্ড হয় আৰু বহুত আগৰ পৰা মাতি আছিলোঁ কিন্তু তাই অহা নাছিলে ফাইনেলি আজি মোৰ ঘৰত আহি গ'ল তাই আৰু মই তাইৰ কাৰণে এটা ছাৰপ্ৰাইজ গিফ্ট আনিছোঁ কিন্তু গিফ্টটো কি হয় তাইও নাজানে এতিয়ালৈকে চাই থাকক আপোনালোকক দেখাই আছোঁ লাহে লাহে আৰু ভণ্টি এয়া ভণ্টি হয় আৰু মই এতিয়া গিফ্ট চাবৰ কাৰণে পূৰা এক্সাইটেড হৈ আছোঁ আপোনালোকেও চাগে হৈ আছে এক্সাইটেড তুমি কিবা কোৱা হাই কৈ দিয়া চাব হাই তাই লাজ কৰিছে ক'বৰ কাৰণে অলপ সময় ৰখক গিফ্টটো আনি দেখাই আছোঁ চবকে সঁচাকৈ বহুত ডাঙৰ গিফ্ট আছিল এতিয়া আমি খাম জলফাই এইফালে পনীৰ কাটি আছে আমি এতিয়া জলফাই কাটিম ইফালে দুপৰীয়াৰ আহাৰৰ কাৰণে চব্জি কাটি আছে জলকীয়া অলপ কম হ'ল সেইকাৰণে তাই আকৌ দিব ধৰিছে জলকীয়া এতিয়া ভাত খাবলৈ যাম ভাত খাব ৰখি আছে সকলোৱে ভাত খাম এতিয়া আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া বিচনাত ৰেষ্ট লৈ আছোঁ অলপ দেৰিকৈ ফুৰিব যাম ৰিয়া ফ্ৰেণ্ডে কথা পাতি আছে ঘৰত ওপৰলৈ উঠি গৈ আছোঁ এইটো হৈছে দেৱীমাৰ মন্দিৰ এয়া ওপৰৰ পৰাই অলপমান দেখাব চেষ্টা কৰিলোঁ মন্দিৰৰ ওচৰৰে এইটো নিজৰা বৈ গৈছে মানুহে ইয়াত পাইপ লগাই দিছে খোৱা পানীৰ কাৰণে আমি এতিয়া গৈ আছোঁ মেঘালয়ৰ মেইন ৰোড চাবলৈ ওচৰতে হয় ইয়াতে আপোনালোকেও চাই থাকক বহুত ভাগৰো লাগিছে অৱশ্যে এইটোৱে হৈছে মেঘালয় যোৱা ৰোড আমাৰ ফুৰা হৈ গ'ল এতিয়া ঘৰলৈ গৈ আছোঁ পুতলাটো ৰাতিয়ে স্কুটিত লৈ আহিম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোকে ৰাতি আহিব নিদিলে ৰাতি থাকিলোঁ ফাইনেলি ঘৰ আহি পালোঁ ৰাতি থাকিলোঁ আৰু সেনেকৈ গুচি নাহিলোঁ গিফ্টটো চাই বহুত ধুনীয়া আছিল ইমান ডাঙৰ আপোনালোকৰ এবাৰ চাওকচোন চোফাখনতে শুৱাই থৈ দিছোঁ শুই আছে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবো কৰিব ধন্যবাদ